Hello friends, আজি মই আপোনালোকলৈ ডাল ফ্রাই ৰেচিপি এটা লৈ আহিছো। মুটৰ দাইলখিনি মই ভালকৈ ধুই লৈ এঘণ্টামান পানীত ৰাতিয়াই ৰাখিছিলোঁ। এটা কুকাৰত মই অলপমান তেল লৈ লৈছো। তেলখিনি পকিলত মই তেজপাত দুখিলা আৰু লং তিনটা আৰু ইলাচি তিনটা দি দিছো আৰু মই ইয়াত ডালচেনি ব্যৱহাৰ কৰা নাই। এইটা মই এটা দি মই এটা ভালদৰে লৰাই দি ইয়াতে এতিয়া মুটৰ দাইলখিনি দি দিম। আৰু বুটৰ দাইলখিনি মই দি দিলোঁ দি ভালদৰে লৰাই দিছোঁ ইয়াতে মই প্ৰয়োজন অনুসাৰে হালধি আৰু সোৱাদ অনুযায়ী নিমখ দি লৈছোঁ ভালদৰে লৰাই দিছোঁ এতিয়া মই ইয়াতে পানী দি জোখ অনুযায়ী পানী দিম দি চাৰি পাঁচটা চিটি মাৰিবলৈ দি দিম এতিয়া মই আনফালে এখন কেৰাহীত তেল অলপমান লৈ লৈছোঁ ইয়াতে মই গোটা জিৰা কেইটামান দি লৈছোঁ ফুটাই লৈছোঁ তাতে দিম মই এতিয়া তিনিটা সৰু সৰু পিঁয়াজ কাটি থৈছিলোঁ এইকেইটা দি দিছোঁ ভালদৰে লৰাই লৈ এতিয়া মই ইয়াতে আদা আৰু নহৰু এটা জলকীয়া কাটি লৈছিলোঁ দি দিছোঁ এতিয়া মই ভালদৰে লৰাই লৈছোঁ ইয়াতে মই দিছোঁ তিনিটা বিলাহী সৰু সৰু বিলাহীকেইটা মই ভালদৰে লৰাই লৈছোঁ ইয়াতে মই অকণমান হালধি আৰু অকণমান নিমখ দিম যিহেতু মই বুটৰ দাইলত নিমখ হালধি দিয়ে থৈছিলোঁ আৰু ইয়াত অলপমান দিছোঁ বিলাহী জোখাৰে এতিয়া মই ভালদৰে লৰাই দিম গেছটো মই এতিয়া মিডিয়াম চাইজত কৰি ঢাকোন মাৰি দিম আৰু ঢাকোনখন খুলি মই আকৌ চাম বিলাহীখিনি সিজিছেনে নাই সিজা বিলাহীখিনি সিজিব লাগিব ভালদৰে আৰু মই অলপমান ভাঙি ভাঙি দিছোঁ যাতে সোনকালে সিজি যায় ভাঙি যায় আৰু এয়া দেখিবলৈ পাইছে ইয়াতে মই দিছোঁ এক চামুচ জলকীয়া গুড়ি আৰু এক চামুচ জিৰা গুড়ি দি মই এতিয়া ভালদৰে লৰাই দিম ইয়াতে মই বুটৰ দাইলৰ অলপমান পানী দি দিছোঁ যাতে মছলাখিনি ভালদৰে ভাজ খাই যায় আপোনালোকে নৰ্মেল পানীও দিব পাৰে মই তাৰে অলপমান পানী দিছোঁ বুটৰ দাইলৰ আৰু ইয়াক ভালদৰে ভাঙি দিয়া আৰু অলপমান সিজিবলৈ দি দিছোঁ এতিয়া ইয়াক দেখিবলৈ পাইছে ভালদৰে ভাং খাইছে বিলাহীখিনি আৰু এইখিনি সময়তে মই এতিয়া সিজাই ৰখা চানা দাইলখিনি দি দিছোঁ দি মই ভালদৰে অলপমান লৰাই দিছোঁ ভালদৰে মিক্স কৰিব লাগিব যাতে গোটেইখিনি বস্তু মিহল খাই যায় লগত মিহলি হৈ যায় আৰু মই ভালদৰে অলপমান ভাঙিবলৈ যত্ন কৰিছোঁ ইয়াতে মই দি দিছোঁ প্ৰয়োজন অনুসাৰে পানী পানীটো মই অলপমান উতলাম সেইকাৰণে অলপমান বেছিকৈয়ে দিছোঁ ভালদৰে উতলিব লাগিব এইখিনি মই এতিয়া এইফালে ঢাকোন মাৰি থৈ দিছোঁ আনফালে মই এখন সৰু কেৰাহীত এক চামুচ ঘিউ দি দিছোঁ ঘিউখিনি মই গলিবলৈ দিম ভালদৰে আৰু গৰম হ'বলৈ দিম মোৰ ঘিউখিনি গলা হৈ গ'ল আৰু গৰমো হৈ গ'ল ইয়াতে এক ডেৰ চামুচমান ধনিয়া গুড়ি দি দিছোঁ আৰু ইয়াতে তিনিটা শুকান জলকীয়া দি দিছোঁ শুকান জলকীয়া এটা ভালদৰে ভাজি ল'ম চাব যাতে দেৰি নাযায় আৰু মোৰ হৈ গৈছে এইকেইটা ভাজি এতিয়া মই কেৰাহীখনত যিখিনি বুটৰ দাইল বনাই থৈছিলোঁ তাতে মই এতিয়া ঘিউখিনি মছলাখিনি দি দিম এতিয়া মই যিখিনি মছলা মিহলি কৰিছিলোঁ সেইখিনি দি দিছোঁ ইয়াক ইয়াত এতিয়া ভালদৰে মই মিক্স কৰি ল'ম এই দেখিবলৈ পাইছে আৰু অলপমান কেৰাহীখনত মছলা লাগি আছিলে সেইকাৰণে এইখিনিও মিক্স কৰি দি দিছোঁ এতিয়া মই ভালদৰে লৰাই দিম যাতে ভালদৰে গ্ৰেভি টাইপ হৈ যায় আৰু পানীখিনি আৰু অলপমান শুকাব লাগিব বেছি ডাল ফ্ৰাইত বেছি পানী হ'লে বেয়া লাগিব সেইকাৰণে অলপমান শুকাবলৈ দিম এয়া দেখিবলৈ পাইছে কিমান ধুনীয়া হৈছে আৰু এয়া মোৰ হৈ গৈছে ইমানটো জোখতে ৰাখিম মই আৰু ইয়াতকৈ বেছি পানী নৰখাওঁ ইমানটোৱে ৰখাম আৰু শুকাবলৈও নিদিওঁ বেছিকৈ ইমানখিনিয়ে ৰখাইছোঁ এতিয়া মই এটা বাটিত ছাৰ্ভ কৰি লৈছোঁ আৰু এনেদৰে দি লৈছোঁ
আৰু দেখিবলৈ পাইছে কিমান ধুনিয়া হৈছে দেখিবলৈ যেনুকা হৈছে খাবলৈ ইমান ধুনিয়া হৈছে আৰু মই অলপমান খাইও দেখাই দিছো এনেদৰে যদি কোনোবাই বনাই খাইছ নাই দিনা হলে খাই চাব পাৰে বহুত টেস্টি হয় খাবলৈ বহুত সোৱাদ হয় আৰু যদি খাই ভাল পায় দিনা হলে মোক কমেন্ট কৰিব যে ভাল লাগিলে বুলি আৰু মোৰ তেতিয়া ভাল আৰু ভাল লাগিব ভিডিও বনাবলৈ আৰু যদি ভিডিওটো ভাল লাগিলে তেনা হলে লাইক কৰি দিব কমেন্ট কৰি দিব আৰু সাবস্ক্রাইব কৰি দিব আৰু এতিয়া লৈ আহো আকৌ এটা নতুন ভিডিও লৈ আহিম আপোনালোকৰ মাজলৈ এতিয়া লৈ বাই বাই